সমগ্র দেশৰ ভুয়া কল চেণ্টাৰৰ মাষ্টাৰমাইণ্ড এজনী গুৱাহাটী আৰক্ষীৰ বিস্ফোৰক তথ্যৰ পিছতে ভুয়া কল চেণ্টাৰৰ বিৰুদ্ধে এটা দেশজুৰি চলিল চিবিআইৰ অভিযান। দেশৰ 24টা স্থানত অভিযান চলাই উৎখাত কৰিলে বৃহৎ চাইবাৰ চক্ৰ। আৰম্ভণি গুৱাহাটী, গুৱাহাটীৰ পিছতে এতিয়া চিবিআই উৎখাত কৰিছে কল চেণ্টাৰ। দেশৰ বিভিন্ন প্ৰান্তত চিবিআই অভিযান চলাই ইতিমধ্যে বহুকেইটা অবৈধ কল চেণ্টাৰ উৎখাত কৰিছে। দিল্লী, নয়ডা, গুৰগ্ৰাম আৰু গুজৰাটকে ধৰি দেশৰ 24টাকৈ স্থানত চিবিআই অভিযান চলাইছে আৰু অভিযান চলাই যিসমূহ কল চেণ্টাৰ দীৰ্ঘদিন ধৰি তাত চলি আহিছে, যিসমূহৰ কোনো আচলতে স্থায়িত্ব নাই বা তেওঁলোকৰ কোনো ভেলু নাই, সেই কল চেণ্টাৰসমূহ ইতিমধ্যে উৎখাত কৰা হৈছে। ইয়াৰ বিৰুদ্ধে চিবিআই জোৰদাৰ তদন্ত অব্যাহত ৰাখিছে। আপুনি শুনি হয়তো আচৰিত হ'ব যে 2.2 কোটি টকাৰ নগদ ধনৰ লেনদেন, লগতে সম্পত্তিৰ তথ্য আৰু ক্ৰিপ্ট' কাৰেঞ্চি দিয়াৰ বিনিয়োগ, এই সমগ্ৰ তথ্য ইতিমধ্যে চিবিআই অভিযান কালত উৎখাত কৰিছে। আৰু ইতিমধ্যে মহানগৰ আৰক্ষীয়েও এই কেন্দ্ৰীয় অনুসন্ধানকাৰী সংস্থাটোক সহযোগিতা আগবঢ়াইছে, যিহেতু প্ৰথমতেই এই অবৈধ কল চেণ্টাৰৰ বিৰুদ্ধে গুৱাহাটী মহানগৰীতে এই অভিযান চলোৱা হৈছিল। বিভিন্ন প্ৰান্তত এই অভিযান চলাই মহানগৰ আৰক্ষীয়ে সফলতা লাভ কৰিছিল আৰু বহুকেইটা কল চেণ্টাৰ ইতিমধ্যেই উৎখাত কৰা হৈছিল। চিবিআই 2022 বৰ্ষতে এই সন্দৰ্ভত গোচৰ ৰুজু কৰিছিল, যদিও বিশেষ তথ্য প্ৰমাণ যিহেতু চিবিআইৰ হাতত তেতিয়া নাছিল, গতিকে এই ক্ষেত্ৰত বেছি সফলতা চিবিআই লাভ কৰিব পৰা নাছিল। কিন্তু গুৱাহাটী মহানগৰীত যেতিয়া ইয়াৰ বিৰুদ্ধে অভিযান চলিল, সেই গুৱাহাটী মহানগৰীৰ আৰক্ষীয়ে সহায় সহযোগিতা আগবঢ়ালে চিবিআইক, আৰু তাৰপিছতেই এতিয়া দেশৰ 24টাকৈ স্থানত এই কল চেণ্টাৰসমূহৰ বিৰুদ্ধে অভিযান অব্যাহত আছে। আৰু লক্ষণৰ কথাটো হ'ল যে সকলো কল চেণ্টাৰৰ মূল মাষ্টাৰমাইণ্ড এজনেই, সেই মাষ্টাৰমাইণ্ডজন হৈছে সুশীল সচিদেৱ। এই সুশীল সচিদেৱৰ ছত্ৰ ছায়াতে গুৱাহাটী মহানগৰীকে আদি কৰি দেশৰ এই 24টাকৈ স্থানত এনেধৰণৰ অবৈধ কল চেণ্টাৰসমূহ অব্যাহত আছে। আৰু এতিয়া মহানগৰ আৰক্ষীৰ এই তথ্যৰ ভিত্তিতে চিবিআই যিহেতু অভিযান চলাই আছে, অভিযান অব্যাহত আছে, দেশৰ 24টাকৈ স্থানত চিবিআই এই অভিযান অব্যাহত ৰাখিছে আৰু কেনেদৰে ক'ত ক'ত আচলতে এই কল চেণ্টাৰসমূহৰ জৰিয়তে ধন আহৰণ কৰি মানুহক ভুৱা তথ্য দি বা মানুহৰ সাঁচতীয়া ধন আত্মসাত কৰি এই কল চেণ্টাৰবোৰে ক'ত ক'ত এইসমূহ ধন বিনিয়োগ কৰিছিল বা কেনেধৰণে লাভান্বিত হৈছিল, এই চক্ৰটো সকলো তথ্য চিবিআই উৎখাত কৰিবলৈ সক্ষম হৈছে। গুৱাহাটী চানমাৰীৰ পৰা সন্ধানহীন হ'ল এজন চিকিৎসক। নিজৰা পাৰৰ এপাৰ্টমেণ্টৰ পৰা সন্ধানহীন হ'ল চিকিৎসকজন। আত্মহত্যাৰ টোকা লিখি 3 দিনেই সন্ধানহীন হৈ আছে এগৰাকী চিকিৎসক। সন্ধানহীন চিকিৎসকজনৰ নাম হৈছে ডক্টৰ বিকাশ ৰঞ্জন দাস। চানমাৰীৰ নিজৰা পাৰৰ ব্লুৱেল ৰেঙনি এপাৰ্টমেণ্টৰ দ্বিতীয় মহলাৰ বাসিন্দা আছিল চিকিৎসকজন। ঘটনা সন্দৰ্ভত পৰিয়ালৰ লোকে চানমাৰী থানাত দাখিল কৰিছে এজাহাৰ। আৰক্ষীয়েও চিকিৎসকজনৰ সন্ধান এতিয়ালৈকে উলিয়াব পৰা নাই। উত্তৰকাশীৰ চিল্কিয়াৰা সুৰংগত 13 দিনে অব্যাহত আছে শ্বাসৰুদ্ধকৰ অভিযান আৰু দিনে নিশাই অভিযান চলাই এই পৰ্যন্ত উদ্ধাৰ কৰিব পৰা নাই আৱদ্ধ 41গৰাকী শ্ৰমিকক। বাৰে বাৰে বৃহৎ প্ৰত্যাহ্বানৰ সন্মুখীন হৈ আহিছে উদ্ধাৰকাৰী দল। আজি নিশালৈ 41জন শ্ৰমিক মুকলি আকাশৰ তললৈ অহাৰ পূৰ্ণ সম্ভাৱনা আছে।
উত্তরাখণ্ডর উত্তর কাশীত সেই দুর্ভোগী 41 জন শ্রমিক যা 13 দিন ধরে আবদ্ধ হয়ে আছে সেই অভিশপ্ত নির্মীয়মান সুড়ঙ্গটুত মূর পিছফালর এনিমেটেড ভিডিওটির যোগেদি কিছু বিশ্লেষণ আগবহাবলে চেষ্টা করি। উদ্ধার অভিযান চলি আছে, সমান্তরাল খননের যে উদ্ধার অভিযান সেই পর্যায় পাইছেগৈ। দুই ধরনের উদ্ধার অভিযান চলি আছে, এক ধরনের যোগেদি খনন করা হয়েছে সন্মুখর ফালেদি সমান্তরাল খনন, আর উপরদিও উলম্ব খননের ব্যবস্থা করা হয়েছে। কিন্তু এই মুহূর্ত অগ্রাধিকার দিয়া হয়েছে সন্মুখেদি করা সমান্তরাল খননক, আর প্রায় 47 মিটার খনন সম্পূর্ণ হয়েছে, আর খনন সম্পূর্ণ করে পাইপও সংস্থাপিত করা হয়েছে। 800 মিলিমিটার ব্যাসর পাইপ সংস্থাপিত করা হয়েছে। এনডিআরএফে ইতিমধ্যে এক ডেমনস্ট্রেশন প্রদর্শন করেছে কেনেক সেই 800 মিলিমিটার ব্যাসর পাইপেদি শ্রমিকসকলক উদ্ধার করা হব। আর প্রায় 10 মিটার খনন কার্য বাকি আছে, কিন্তু 10 মিটার খনন কার্যত কিছু বাধার সৃষ্টি হয়েছে। মন করব, যে স্থানত খনন করে থাকা হয়েছে সেয়া হয়েছে ধ্বংসস্তূপ। সেই স্থানত আছে পাহাড়ের খহি অহা শিল, মাটি আর নির্মীয়মান সুড়ঙ্গটোর আন আন সামগ্রী সমূহ। গতি সেইবুর ভেদি খনন সম্পূর্ণ করব লাগিব। বাকি মাত্র 10 মিটারমান খনন বাকি আছে, 10 মিটার খনন সম্পূর্ণ হলেই সেই 10 মিটারত 800 মিলিমিটার ব্যাসর পাইপ সংযুক্ত করা হব। আর তেতিয়াই এই 41 জন শ্রমিকক সকল ঠিকে থাকে থাকিলে আজি নিশার ভিতর বাহিরলে উলিয়াই লৈ অহা হব। আর বাহিরলে উলিয়াই লৈ আহিয়েই তেওঁলোকক চিকিৎসালয়ত ভর্তি করা হব। এখন অস্থায়ী চিকিৎসালয় নির্মাণ করে উলিয়া হয়েছে, এম্বুলেন্স মজুত আছে, হেলিকপ্টার মজুত আছে, কেন্দ্রীয় মন্ত্রীগৈ সেই স্থানত উপস্থিত হয়েছে, তৎপরতা সকল ফালের প্রদর্শন করা হয়েছে। 6-7টা কেন্দ্রীয় সরকারের দ্বারা পরিচালিত প্রতিষ্ঠান সমগ্র উদ্ধার কার্য জড়িত হয়ে পড়েছে। এতিয়া প্রশ্ন হয় কিয় এয়া হবলৈ পালে। 2018 চনতে কেন্দ্রীয় ঘাইপথ মন্ত্রণালয়ে কিন্তু এই ধরনের দুর্ঘটনার আশঙ্কা প্রকাশ করেছিল। তার সমান্তরালক উচ্চতম ন্যায়ালয়ের দ্বারা নিয়োজিত উচ্চ ক্ষমতা সম্পন্ন কমিটিয়ে সুড়ঙ্গ নির্মাণের ক্ষেত্র দুই দিকে 5.5 মিটারের কেরিয়েজ ওয়ে নির্মাণের কথা কৈছিলে। আর সমান্তরালক আন এক প্রতিবেদনত সেই উচ্চ ক্ষমতা সম্পন্ন কমিটির আন এক প্রতিবেদনত সেই ঠুনুকা পাহাড়ত অতি সাবধানে নির্মাণ কার্য চলার পরামর্শ দিছিলে, কিন্তু সেই সকলবোৰ আওকাণ করার কারণে এনে ধরনের দুর্ঘটনা সংঘটিত হল বলে বিভিন্নজনে কব খোঁজে। কিন্তু এই সময় অগ্রাধিকার দিয়া হয়েছে সুস্থ রূপত যাতে সেই শ্রমিকসকল উদ্ধার হয়ে আহে উদ্ধার কার্যত। তারপর তদন্ত হব, তদন্তর পিছত কার ভুলের কারণে এয়া হল সেই কথা পোহরলৈ আহিব। শুক্রবারে চিরাঙত দুর্ঘটনাগ্রস্ত হল শিক্ষার্থীর এখন বাহন। শিক্ষার্থী কঢ়িয়া বাস আর বলেরো মাজত লাগিল সংঘর্ষ। ভয়ঙ্কর দুর্ঘটনাত আহত হয়েছে 45 গৰাকীকৈ শিক্ষার্থী। শ্যাম ঠাইবাড়ীত 27 নং রাষ্ট্রীয় ঘাইপথত এই ভয়ঙ্কর দুর্ঘটনাট সংঘটিত হয়েছে। ধুবুরী ফকিরগঞ্জ জোনাকী জাতীয় বিদ্যালয় 75 গৰাকী শিক্ষার্থীক লৈ শিক্ষামূলক ভ্রমণের বাবে কোকরাঝারের হরলপাড়ালৈ গৈ থকা অবস্থাত বলেরো বাহনের সংঘটিত হয় মুখামুখি সংঘর্ষ। দুর্ঘটনাগ্রস্ত বাসখনের নম্বর হয়েছে AS25CC2695। ইপিনে দুর্ঘটনা সংঘটিত হওয়ার পিছতে আহত ছাত্রছাত্রীসকলক ততাতয়াকে ভর্তি করা হয় কাজলগাঁও JSB অসামরিক চিকিৎসালয়ত। আমি এইটো শিক্ষামূলক ভ্রমণের কারণে আইছিলো ফকিরগঞ্জের পৰা। হঠাৎ এই বঙ্গাইগাঁও ক্রস করার পিছত এই সুমুখের পৰা বলেরো আহি খুন্দা মারে। খুন্দা মারার পিছত আমার গাড়িটো বাগরি পড়ে। তো আমি আমার স্টুডেন্ট আছিল 34, গোটেকেইটা ইঞ্জুরেন্স হয়েছে কিবা কিবি, কিন্তু ডাঙরকে ইমান হওয়া নাই, 2-3 জনের অল্প বেশি হয়েছে। তো বাকিকেইটা ঠিকই আছে, আমার স্যারকেইটাও পালে ঠিকই আছে, আমার প্রিন্সিপাল স্যারও আছে। অস্বাভাবিকভাবে হ্রাস পাইছে ব্রহ্মপুত্র নদীর জলস্তর। দৈনিক জলস্তর হ্রাস পোৱাৰ বাবে সঘনাই বালিচৰত আবদ্ধ হৈছে ফেৰি। খৰালি কালৰ আৰম্ভণিতে ব্ৰহ্মপুত্ৰ নদীত জলস্তৰ হ্রাস পোৱাত এতিয়া চিন্তিত হৈ পৰিছে নৈপৰীয়া। অস্বাভাৱিকভাৱে হ্রাস পাইছে ব্ৰহ্মপুত্ৰ নদীৰ জলস্তৰ। দৈনিক জলস্তৰ হ্রাস পোৱাৰ বাবে সঘনাই বালিচৰত আবদ্ধ হৈছে ফেৰি। বৃহস্পতিবাৰে ব্ৰহ্মপুত্ৰৰ বুকুত আবদ্ধ হৈ পৰিছিল অসম বিধানসভাৰ উপাধ্যক্ষ নোমল মমিনসহ 22 জনীয়া এটা দল।
এছডিআরএফৰ তৎপৰতাত আবদ্ধ লোকসকলক উদ্ধাৰ কৰা হয় যদিও ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পোৱাক লৈ এতিয়া চিন্তিত হৈ পৰিছে প্ৰশাসন তথা সৰ্বসাধাৰণ। উদ্বিগ্ন হৈ পৰিছে আভ্যন্তৰীণ জল পৰিবহণ বিভাগো। ব্ৰহ্মপুত্ৰ নদীৰ জলস্তৰ হ্ৰাস পোৱাৰ বাবে প্ৰতিদিনেই বালিচৰত নাও লাগি ধৰাৰ ঘটনা সংঘটিত হৈছে। আনকি ফেৰীৰ চালকসকলেও যাত্ৰী আৰু সামগ্ৰী বুজাই কৰি ফেৰী চলাচল কৰাত অসুবিধাৰ কথা উল্লেখ কৰিছে। আমাৰ আন কেইবছৰ গতৰে এইবছৰ পানীটো বহুত বেছি মানে শুকাইছে, নদীত বহুত বাম হৈছে, মানে আমাৰ এতিয়া নাও মানে চলাবলৈ অসুবিধা হৈ গৈছে, য'তে ত'তে লাগি গৈছে, মানে ইমানেই পানী বাম হৈ গৈছে, শুকাইছে। আমিতো এতিয়া ৰাস উৎসৱ আহিছে, আমি সুকলমে জনসাধাৰণক পাৰ কৰিম বুলি আমাৰ এপোচ চেপোচ সকলোখিনি আমি বনাই কমপ্লিট কৰি ৰাখিছোঁ, খালি এতিয়া পানীৰ ধাৰটোৰ কাৰণে এতিয়া আমি মানে বিৰাট চিন্তিত হৈ পৰিছোঁ। ক্ষিপ্ৰভাৱে আচলতে নদীখন শুকাই যোৱা ঘটনাটোক লৈ ইয়াৰ আভ্যন্তৰীণ জল পৰিবহণ বিভাগ আৰু যাত্ৰীসকলে অহা যোৱা কৰাৰ ক্ষেত্ৰত এটা অনিশ্চিত ঘটনা সংঘটিত হৈছে। যিকোনো মুহূৰ্ততে আচলতে নদীৰ জলপৃষ্ঠ কমি যোৱাৰ কাৰণে আচলতে বালিচৰত নাওসমূহ লাগি ধৰিছে। ব্ৰহ্মপুত্ৰ নদীৰ জলস্তৰ পূৰ্বে কেতিয়াও এনেদৰে হ্ৰাস পোৱা নাছিল বুলি মত প্ৰকাশ কৰিছে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ লোকে। আনকি বৰ্তমান কমলাবাৰী পাতঘাট থকা স্থান সলাই অন্য স্থানলৈ নিয়াৰ চিন্তা চৰ্চা কৰাৰ বিষয়ে জানিবলৈ দিছে। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। জনহিত জনসেৱাৰ্থে শপত লোৱাৰ পিছতো একাংশ আৰক্ষীৰ কাণ্ডই লজ্জানত কৰিছে সমগ্ৰ আৰক্ষী। নিশা থানাৰ সন্মুখত অচেতন হৈ পৰি থকা বৃদ্ধাৰ সহায়ৰ বাবেও আগবাঢ়ি নাহিল আৰক্ষী। অসুস্থ বৃদ্ধাৰ বাবে এম্বুলেঞ্চ বিচাৰি হাহাকাৰ কৰিলে থানাৰ বাহিৰত, কিন্তু থানাৰ গেট বন্ধ কৰি নীৰৱ দৰ্শক হৈ চাই ৰল আৰক্ষী। থানাৰ সন্মুখত নিশা অচেতন হৈ পৰি আছে এগৰাকী বৃদ্ধা মাতৃ। পিছে থানা চৌহদৰ পৰা ওলাই অহা নাই এজনো আৰক্ষী। থানাৰ বাহিৰত এম্বুলেঞ্চ বিচাৰি হাহাকাৰ লাগিছে। থানাৰ গেট বন্ধ কৰি থানাৰ চৌহদৰ পৰা নিলৰ্জ্জভাৱে এই দৃশ্য চাই ৰল দেৰগাঁও আৰক্ষীয়ে। এই ঘটনা সংঘটিত হ'ল দেৰগাঁৱত। এমাহ পূৰ্বে ট্ৰেফিক আৰক্ষী আৰু গাড়ী চালকে অত্যাচাৰ চলোৱাৰ অভিযোগ তুলি ফেচবুক লাইভ কৰি আত্মহত্যাৰ পথ বাছি লৈছিল অজয় দত্তই। এমাহ ধৰি কোনো ন্যায় নোপোৱাৰ অভিযোগ তুলি বৃহস্পতিবাৰে নিশা দেৰগাঁও থানাৰ সন্মুখত অজয় দত্তৰ ন্যায় বিচাৰি প্ৰতিবাদ সাব্যস্ত কৰিছিল ৰাইজে। অজয় দত্তৰ বৃদ্ধা মাতৃয়ে পুত্ৰৰ ন্যায় বিচাৰি চিঞৰি চিঞৰি প্ৰতিবাদ জনাই এসময়ত অচেতন হৈ ঢলি পৰে থানাৰ গেটৰ সন্মুখত। লগে লগে হোৱা ধোৱা লাগিল প্ৰতিবাদস্থলীত। এম্বুলেঞ্চ বিচাৰি হাহাকাৰ ৰাইজৰ, কিন্তু এই দৃশ্য থানা চৌহদৰ পৰাই চাই ৰল আৰক্ষীয়ে। আগবাঢ়ি নাহিল এজনো আৰক্ষী। বহু সময়ৰ পিছত এখন এম্বুলেঞ্চ আহি চিকিৎসালয়লৈ লৈ যায় বৃদ্ধা মাতৃগৰাকীক। আমাৰ গাঁৱৰ সকলো মিলি পেলাই ভাইটি ন্যায় হকে মানে মাত মাতিবলৈ ওলাই আহিছিলোঁ। তাৰপৰা আৰক্ষী প্ৰশাসন এজনো বিষয়া ওলাই নাহিলে। মাৰ বেহুজ পেলাই ধসকাই মাটিত পৰি গ'ল। এতিয়া আমি এম্বুলেঞ্চ মাতি প্ৰায় আধা ঘণ্টাৰ ওপৰত এম্বুলেঞ্চখন অহা নাই। আধা ঘণ্টাৰ ওপৰত আহি পেলাই এতিয়া মাক লৈ গৈছে। মাৰ অৱস্থা একেবাৰে বেয়া হৈছে, কিন্তু তথাপিও দেৰগাঁও পুলিচৰ আৰক্ষী বিষয়াসকল মাক এষাৰি মাত দিবলৈ সান্ত্বনা দিবলৈ ওলাই নাহিলে যে তেওঁলোকে কিবা এটা কৰিব। কোনো এজন প্ৰশাসনৰ বিষয়াই আহি কিন্তু আমাক মাত এষাৰ নিদি পেলাই আমাক কথাখিনি ক'বলৈ সাহস কৰা নাই। তেওঁলোক ভিতৰত সোমাই চবপিনে গিলগিলাই ঘূৰি ফুৰিছে। দেৰগাঁও আৰক্ষীৰ এই কাণ্ডই এতিয়া লজ্জানত কৰিছে সমগ্ৰ অসম আৰক্ষী। দেশৰ ভিতৰত দ্বিতীয় শ্ৰেষ্ঠ থানাৰ সন্মান আৰু ৰাজ্যৰ ভিতৰত প্ৰথম শ্ৰেষ্ঠ থানাৰ সন্মান লাভ কৰা দেৰগাঁও থানাৰ এনে কাণ্ডই উদঙাইছে অসম আৰক্ষীৰ নিকৃষ্ট ছবিখন। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। প্ৰেমৰ বাবে বন্দিত্বৰ জীৱন কটাবলগীয়া হ'ল এগৰাকী কিশোৰীয়ে। এজন যুৱকক ভাল পোৱাৰ বাবে 15টা দিন ধৰি ভৰিত শিকলিৰে বান্ধি থলে পিতৃয়ে। ভাল পোৱাৰ বাবে নিজৰ পৰিয়ালত অত্যাচাৰৰ বলি কিশোৰী।
15 দিন ধৰি শিকলিৰে ভৰিত বান্ধি ইটৰ প্ৰাণীৰ দৰে এৰাল দিলে পৰিয়ালৰ কিশোৰী সদস্যক। কেমেৰাৰ সন্মুখত নিগ্ৰহৰ নিৰ্লজ্জ স্বীকাৰোক্তি ককাকৰ। ৰূপহীহাটৰ ফাকলি গাঁৱৰ বিলপাৰত ঘটিল ভাবিব নোৱাৰা জঘন্য ঘটনা। প্ৰেমৰ বাবে কিশোৰীক দিলে তালিবানী শাস্তি। সন্তান নিয়ন্ত্ৰণৰ নামত পৰিয়ালৰ লোকেই চেৰাই গ'ল মানৱীয়তাৰ সীমা। কিশোৰীগৰাকীক শিকলিৰে বান্ধি ৰখা বুলি প্ৰত্যক্ষদৰ্শী আৰক্ষীক খবৰ দিয়াত আৰক্ষীয়ে শিকলিৰে ভৰি বান্ধি থোৱা অৱস্থাত উদ্ধাৰ কৰিলে কিশোৰীগৰাকীক। মই ভাল পাইছিলোঁ, তাৰপিছত তাৰ লগত পলাই গৈছিলোঁ। তাৰপিছত মোৰ দেউতা কেৰেলাৰ পৰা ইতিমধ্যে ঘটনা সন্দৰ্ভত কিশোৰীগৰাকীৰ ককাকক আটক কৰি আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। ৰূপহীহাটৰ পৰা মুজাম্মিল হক, News18 অসম নৰ্থ ইষ্ট। ৰাজ্যত সক্ৰিয় হৈ আছে মানৱ সৰবৰাহকাৰী চক্ৰ। ৰঙাপাৰাত মানৱ সৰবৰাহকাৰী কবলৰ পৰা উদ্ধাৰ কৰা হ'ল এগৰাকী অৰুণাচলী কিশোৰীক। অভিযুক্ত এজন যুৱকক আটক কৰি আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। ৰঙাপাৰাত মানৱ সৰবৰাহকাৰীৰ জালৰ পৰা উদ্ধাৰ হ'ল অৰুণাচলী কিশোৰী। 13 বছৰীয়া জনজাতীয় কিশোৰীগৰাকীক বিয়াৰ প্ৰলোভন দি অপহৰণ কৰি আনিছিল হুজাইৰ দিলৱাৰ হুছেইন নামৰ এইজন যুৱকে। হাৰমতি ৰেলৱে ষ্টেচনত ৰেলৱে সুৰক্ষা বাহিনীৰ এটা এস্কৰ্ট দলে নিয়মীয়া অভিযান চলোৱাৰ সময়তেই দুয়োজনকে প্ৰত্যক্ষ কৰে আৰু দুয়োজনৰ ওপৰত সন্দেহ উপজে। দুয়োজনে নাহৰলগুণৰ পৰা যাত্ৰীবাহী ৰেলত আহি থকা বুলি এস্কৰ্ট দলে ৰঙাপাৰা ৰেলৱে সুৰক্ষা বাহিনীক খবৰ দিয়ে। উক্ত তথ্যৰ ভিত্তিত নিশা ৰঙাপাৰা ৰেলৱে জংচনত যাত্ৰীবাহী ৰেলখন আহি পোৱাৰ পিছত সুৰক্ষা বাহিনীয়ে অভিযান চলায় আৰু দুয়োজনকে আটক কৰে। ইপিনে ৰঙাপাৰা ৰেলৱে জংচনত উপস্থিত হয় অৰুণাচল প্ৰদেশৰ আৰক্ষী আৰু কিশোৰীগৰাকীৰ পৰিয়ালবৰ্গ। কিশোৰীগৰাকীক অপহৰণ কৰি অনা লম্পট যুৱকজন আৰু কিশোৰীগৰাকীক অৰুণাচল প্ৰদেশৰ আৰক্ষীয়ে নিজৰ হাতত চমজি লৈ আৰু দুয়োজনকে নিজ ৰাজ্যলৈ লৈ যায়। हाँ, लड़का को हम लोग ले जाएंगे। अभी केस जो है मिसिंग रिपोर्ट में दिया था, अंडर इंक्वायरी में था, तो अभी वो दोनों को पूछताछ कर लेंगे, उसके बाद में लीगल फॉर्मेलिटीज जो भी होगा उसको बाद में देखा जाएगा। इसका मीन्स वो फ्री प्लानिंग करके लेके गया, अपना बस्ती में जाए या बिक्री करने के लिए लेके गया वैसे, तो इसका पर पूरा डरा के रखा है। इसका वो किडनैपिंग है तो इसका इसको डरा के रखा है। मानव सरबराहकारी हाथों पर किशोरी गराकी उद्धार हुआ स्वस्ति निश्वास फैलाई किशोरी पितृ 13 বছৰীয়া কন্যা নিখোজ হওয়ার পিছত চৌদিশে বিচার খোচার করে চলাফ করে পড়েছিল কিশোরীর পিতৃ। কতো খবর নাপায় স্থানীয় নাপিন থানাত এজাহার দাখিল করেছিল। ইয়ার পিছতেই রেলওয়ে আরক্ষীয়ে কিশোরীগরাকীর সম্ভেদ দিয়াত স্বস্তিৰ নিশ্বাস পেলাইছে কিশোৰীৰ পিতৃয়ে। ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতা, News18 অসম নৰ্থ ইষ্ট।